যিসকলে অফ কেম্পাছ বা অ' ডি এলত গ্ৰেজুৱেশ্যন কৰিছিলে বা মাষ্টাৰ ডিগ্ৰী কৰিছিলে তেওঁলোকে এইবাৰ এপ্লাই কৰিব পাৰিবনে নোৱাৰে বহু বছৰ ধৰি দহ বছৰ অতিক্ৰম কৰিলে তেওঁলোকৰ সেই কৰ্মজীৱন দহ বছৰ অতিক্ৰম কৰি তেওঁলোকে তাত অবিৰত ভাৱে কাৰ্য কৰি আহিছে কাম কৰি আহিছে সেৱা আগবঢ়াই আহিছে সেই যিটো ফিফটি মাৰ্ক আছিলে সেই কনট্ৰেকচুৱেলৰ বহু প্ৰাৰ্থীয়ে ভাবি আছে যে ফিফটি মাৰ্ক পাওঁ সকলোকে স্বাগতম জনাইছো টেকনিকেলৰ মাজলৈ মই প্ৰশান্ত বৰাই আপোনালোকৰ মাজলৈ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো যিসমূহ হাইস্কুলৰ এডভাৰটাইজমেণ্ট ওলালে ইতিমধ্যে পাঁচ হাজাৰ সাতশ ছয়চল্লিশটা পোষ্টৰ ভেকেণ্ট পোষ্টৰ এগেইনষ্টত যিটো এডভাৰটাইজমেণ্ট ওলাইছিলে সেই এডভাৰ্টাইজমেণ্টৰ কেইটামান অতি গুৰুত্বপূৰ্ণ কথা আছে সেই গুৰুত্বপূৰ্ণ কথাকেইটা আপোনালোকে অকণমান ধৈৰ্য ধৰি শুনক সেই কি তাত গুৰুত্বপূৰ্ণ কথা আছে কোনে তাত সেই ফিফটি মাৰ্কটো পাব তাত যিটো কণ্ট্ৰেকচুৱেলৰ কাৰণে ফিফটি মাৰ্ক ধৰা হৈছে সেই ফিফটি মাৰ্কসমূহ কোনে পাব আৰু লগতে যিসমূহ মাষ্টাৰ ডিগ্ৰী বা গ্ৰেজুৱেশ্যন আছিলে সেই গ্ৰেজুৱেশ্যন আৰু মাষ্টাৰ ডিগ্ৰীত যিসকল ফিফটি পাৰ্চেণ্ট নাছিলে তেওঁলোকে কি তাত সুবিধা থাকিব বা কি অসুবিধাৰ সন্মুখীন হ'ব পাৰে সেয়েহে সাৱধান হৈ তেওঁলোকে এপ্লাই কৰাটো যথেষ্ট বাঞ্চনীয় হ'ব কথাকেইটাৰ ওপৰত অকণমান বেছি সম্পূৰ্ণ চৈধ্য হাজাৰ বৰ্তমান শিক্ষা বিভাগে জাৰি কৰা নাই তাত কিয় জাৰি কৰা নাই তাত কিছুমান কথা জড়িত হৈ আছে তাত বৰ্তমান যিসমূহ পোষ্ট তাত পোষ্ট উলিয়াইছে সেই ভেকেণ্ট পোষ্টসমূহ হ'ল পাঁচ হাজাৰ সাতশ ছয়চল্লিছটা কিন্তু ইয়াৰ পূৰ্বৱৰ্তী সময়ত শিক্ষামন্ত্ৰীগৰাকীয়ে এটা কথা নিজে ঘোষণা কৰিছিলে যে সাত হাজাৰ চাৰিশ চল্লিছটা ভেকেণ্ট পোষ্ট ওলাব কিন্তু বাকীসমূহ ভেকেণ্ট পোষ্ট ক'লৈ গ'ল প্ৰায় ষোল্লশ চৌৰান্নব্বৈটা পোষ্ট কিয় প্ৰকাশ নাপালে তাৰ কিছুমান গুৰুত্বপূৰ্ণ কথা আছে আৰু মই ক'ব বিচাৰিছোঁ এই যিসমূহ পোষ্ট প্ৰকাশ নাপালে এডভাৰ্টাইজমেণ্টত নাহিলে সেই নহা পোষ্টসমূহ কেতিয়া আহিব কৈ ল'ব বিচাৰিছোঁ প্ৰায় পঁচিছশ দুহেজাৰ পোষ্ট আৰু পোষ্ট ওলাব সেই পোষ্টসমূহ শীঘ্ৰে উলিয়াই দিব আৰু সেই পোষ্টসমূহ বৰ্তমানলৈকে কিয় ওলোৱা নাই সেই পোষ্টসমূহ আই এ এছৰ দ্বাৰা এপ্ৰুভ নহ'ল সেই আই এ এছ ৰ দ্বাৰা এপ্ৰুভ নোহোৱাৰ হেতুকেই সেই পোষ্টসমূহ এডভাৰটাইজমেণ্টৰ যোগেদি নাহিল কিন্তু কৈ ল'ব বিচাৰিছোঁ যে প্ৰায় চৈধ্য হাজাৰমান ভেকেণ্ট পোষ্ট আছে হাইস্কুলত কিন্তু সেই হাইস্কুলত থকা ভেকেণ্ট পোষ্টসমূহ কেনেকৈ ইয়াত ওলাব আধাতকৈ বেছি সংখ্যক বেকেণ্ট ফোষ্ট এতিয়া ওলাবলৈ আছে সেইকাৰণে ক'ব বিচাৰিছোঁ যিসকল কণ্ট্ৰেকচুৱেলৰ প্ৰাৰ্থী আছিলে সেই কণ্ট্ৰেকচুৱেলৰ প্ৰাৰ্থীসকলে বহু বছৰ ধৰি দহ বছৰ অতিক্ৰম কৰিলে তেওঁলোকৰ সেই কৰ্মজীৱন সেই দহ বছৰ অতিক্ৰম কৰি তেওঁলোকে তাত অবিৰতভাৱে কাৰ্য কৰি আহিছে কাম কৰি আহিছে সেৱা আগবঢ়াই আহিছে সেই তেওঁলোকৰ কাৰণে ৰিজাৰ্ভেশ্যনৰপে কিছুমান পোষ্ট তাত ৰাখি থৈছে সেইবোৰ এডভাৰটাইজ নিদিয়াকৈ সেয়ে যিসমূহ ভেকেণ্ট আছিলে খালী আছে তাৰ কণ্ট্ৰেকচুৱেলো নাই তেনে পোষ্টসমূহে এই ভেকেণ্ট পোষ্টত উলিয়াই দিছে আৰু ইয়াৰ পৰা মই কৈছোঁ প্ৰায় সাতাইশমান প্ৰায় দুহেজাৰ সাতাইশমান বুলি ভিতৰত হ'ব আৰু পোষ্ট ওলাব অতি শীঘ্ৰে সোনকালে ওলাব কিন্তু এই কোনোতে কৈ ল'ব বিচাৰিছোঁ যে সেই যিটো ফিফটি মাৰ্ক আছিলে সেই কণ্ট্ৰেকচুৱেলৰ বহু প্ৰাৰ্থীয়ে ভাবি আছে যে ফিফটি মাৰ্ক পাব অৰ্থাৎ মই ক'ব বিচাৰিছো তাত বহুতেই পূৰ্বৰ সময়ত কণ্ট্ৰেকচুৱেল কৰিছিলে কিন্তু তাত কনট্ৰেকচুৱেলৰ পদটো এৰি তাত এল পি আৰু ইউ পি যি টেট হৈছিলে সেই এল পি আৰু ইউ পি টেটত অৱতীৰ্ণ হৈছিলে তাৰপিছত তেওঁলোক পাছ হৈছিলে পাছ হোৱাৰ পৰৱৰ্তী সময়ত তেওঁলোকে সেই এল পি আৰু ইউ পিত জব কৰিবলৈ গুচি গ'ল সেই কনট্ৰেকচুৱেল পদটো এৰি সেই কণ্ট্ৰেকচুৱেল পদটো এৰি যোৱা প্ৰাৰ্থীসকলে কিন্তু এই ফিফটি মাৰ্কটো নাপাব এইটো ৰিচেণ্টলি এটা অৰ্ডাৰ জাৰি কৰা হৈছে এই অৰ্ডাৰটো সম্পূৰ্ণৰূপে লিখা আছে সেই ফিফটি মাৰ্কটো কোনে পাব ফিফটি মাৰ্কটো কেৱল সেইসকল কেণ্ডিডেটেহে পাব যিসকল বৰ্তমানো সেই স্কীমৰ আণ্ডাৰত কাম কৰি আছে অৰ্থাৎ সেই যিটো কণ্ট্ৰেকচুৱেলৰ যিটো স্কীম ষ্ট্ৰেংথানী অফ দি স্কুল সেই স্কুলৰ যি সবলীকৰণে সেইটো এটা স্কীম ধৰা হৈছিলে সেই স্কীমৰ আণ্ডাৰত যিসকলে কৰ্মৰত হৈ আছে তেওঁলোকেহে ফিফ্টি মাৰ্ক পাব যিসকলে ওৱান ইয়েৰ কৰিছে বা ওৱান ইয়েৰতকৈ বেছি টু ইয়েৰ্ছ কৰিছে বা টু ইয়েৰ্ছতকৈ বেছি কাৰোবাৰটো দহ বছৰ হৈছে সেইসকলেহে এই ফিফটি মাৰ্কটো পাব অন্যথা তেওঁলোক যদি তাত কৰ্মজীৱন কৰি থকা নাই বৰ্তমান কাম কৰি থকা নাই পৰৱৰ্তী সময়ত যদি তেওঁলোকে এল পি আৰু ইউ পি টেটত গুচি গ'ল তেওঁলোকে এতিয়া আকৌ তাত এপ্লাই কৰিব বিচাৰিলে সেই ফিফটি মাৰ্কটো নাপাব কিন্তু আপুনি হয়তো ভাবিব পাৰে যে আমি সেই চাৰ্টিফিকেট এক্সপেঞ্চ চাৰ্টিফিকেট উলিয়াই থৈছোঁ আমি এক্সপেন্স চাৰ্টিফিকেট আছে আমি এপ্লাই কৰি দিব পাৰোঁ আমি ওলাব সেইটো নহয় সেইটো আই এছৰ যোগেদি সম্পন্ন হ'ব আই এ এছৰ দ্বাৰা সেইসমূহ তাত চোৱা চিতা হ'ব এইবোৰ সদায় নিশ্চয় গম পাই যিসমূহ হাইস্কুল বা ছেকেণ্ডেৰী লেভেলৰ বিদ্যালয়সমূহ আছে কেৱল আই এছৰ আণ্ডাৰত থাকে আই এ এছে তাত এপ্ৰুভ কৰি দিব তাৰ পৰৱৰ্তী সময়ত অনলাইনসমূহ তেনেধৰণে ভেৰিফাইড হ'ব ভেৰিফাইড হোৱাৰ পাছতহে সেই ফিফটি মাৰ্কৰ কাৰণে যোগ্য হ'ব যদিও এতিয়া এপ্লাই কৰিব পাৰিব কিন্তু ফিফটি মাৰ্কটো তেতিয়াহে পৰৱৰ্তী সময়ত পাব এই কথা কৈ ল'ব বিচাৰিছোঁ যিসকলে অফ কেম্পাছ বা অ' ডি এলত গ্ৰেজুৱেশ্যন কৰিছিলে বা মাষ্টাৰ ডিগ্ৰী কৰিছিলে তেওঁলোকে এইবাৰ এপ্লাই কৰিব পাৰিবনে নোৱাৰে বৰ্তমানলৈকে যিটো এডভাৰটাইজমেণ্ট ওলালে আৰু যিটো অৰ্ডাৰ ওলাইছে সেই অৰ্ডাৰটো অনুসৰি অফ কেম্পাছত যিসকলে গ্ৰেজুৱেচন কৰিছিলে অৰ্থাৎ অ' ডি এলত যিসকলে গ্ৰেজুৱেশ্যন কৰিছিলে বা মাষ্টাৰ ডিগ্ৰী সম্পন্ন কৰিছিলে ফিফটি মাৰ্কৰ কাৰণেই হওক বা অন্য ধৰণৰ সেই যি এডুকেশ্যন কোৱালিফিকেশ্যনৰ কাৰণেই হওক তেওঁলোকে কিন্তু ইয়াত সুবিধা নাপাব সম্পূৰ্ণৰূপে এডভাৰটাইজটো লিখা আছে অফ কেম্পাছত কৰা সকলৰ কাৰণে নহয় কেৱল যিসকলে ৰেগুলাৰ মুডত গ্ৰেজুৱেশ্যন কৰিছিলে আৰু ৰেগুলাৰ মুডত সেই মাষ্টাৰ ডিগ্ৰী কৰিছিলে তেওঁলোকেহে ইয়াত এপ্লাই কৰিব পাৰিব এই কথা কৈ ল'ব বিচাৰিছোঁ আৰু এটা কথা যিসকলৰ গ্ৰেজুৱেশ্যনত ফিফটি পাৰ্চেণ্ট নাছিলে যদি তেওঁলোকৰ মাষ্টাৰ ডিগ্ৰীত ফিফটি পাৰ্চেণ্ট আছিলে তেনেহ'লে সেই মাষ্টাৰ ডিগ্ৰীও ফিফটি পাৰ্চেণ্ট থাকিলেও তাত সম্পন্ন হ'ব কিন্তু গ্ৰেজুৱেশ্যন তাত ফিফটি পাৰ্চেণ্ট নাথাকিলেও সেইটো ভেলিড হ'ব যদি কাৰোবাৰ মাষ্টাৰ ডিগ্ৰী ফিফটি পাৰ্চেণ্ট আছিলে আৰু বি এডটো তাত কম্পালচৰি থাকিব লাগিব বি এড হয়তো এবছৰৰ হ'ব পাৰে কাৰোবাৰ দুবছৰৰ হ'ব পাৰে বি এডৰ তাত পাৰ্চেণ্টেজ যোগ কৰিব হ'ব আৰু লগতে সেই মাষ্টাৰ ডিগ্ৰী যদি কাৰোবাৰ আছিলে ফিফটি পাৰ্চেণ্ট মাষ্টাৰ ডিগ্ৰী পাৰ্চেণ্টেজ যোগ হ'ব যদি গ্ৰেজুৱেশ্যনৰ ফিফটি পাৰ্চেণ্ট আছিলে কাৰোবাৰ ফিফটি পাৰ্চেণ্ট এব আছিলে গ্ৰেজুৱেশ্যনৰ ফিল আপ হ'ব লগতে যি হাই হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ আছিলে সেই হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ যোগ হ'ব প্লাছ টেটৰ যি পাৰ্চেণ্টেজে আছিলে টেটৰ পাৰ্চেণ্টেজটো তেনেধৰণে যোগ হ'ব সেই যোগ হৈ পিনি সমুদায় যি মাৰ্ক হ'ব সেই মাৰ্ক হ'ব যদি যিসকলে কণ্টেক্সলৈ কৰিছে তেওঁলোকৰ কাৰণে এক্সট্ৰা ফিফটি মাৰ্ক যোগ হ'ব তেনেধৰণে এই প্ৰচেছটো আগবাঢ়িবলৈ যিসকলে লেংগুৱেজ টিচাৰৰ কাৰণে এপ্লাই কৰিব সেই লেংগুৱেজ টিচাৰৰ কাৰণে ইয়াত কেইটামান অৰ্ডাৰ আহি পৰিছে লেংগুৱেজ টিচাৰ কাৰণে যিসমূহ আছামিছ লেংগুৱেজ টিচাৰৰ কাৰণে গ্ৰেজুৱেশ্যন অৰ্থাৎ গ্ৰেজুৱেট টিচাৰত এপ্লাই কৰিব আছামিছ লেংগুৱেজত তেওঁলোকে আছামিছ লেংগুৱেজ হ'বলৈ হ'লে এইচ এছ এল চিত আছামিছ ছাবজেক্ট থাকিব লাগিব আৰু তেওঁলোকে আপ টু তেনেধৰণে আছামিছ ছাবজেক্ট থকাৰ উপৰি আছামিছ লেংগুৱেজ মাধ্যমৰ হ'ব লাগিব এইচ এছ এল চিতো থাকিব লাগিব তেনেধৰণে সেই নিজৰ নিজৰ ইংলিছ হ'লে ইংলিছ আল্টাৰনেটিভ থাকিব লাগিব এই ধৰণে তেওঁলোকে প্ৰচেছটো আগবাঢ়িব আৰু যিসকলৰ হায়াৰ ছেকেণ্ডেৰীত ফিফটি পাৰ্চেণ্ট নাছিল কোনো কোনোৱে হয়তো সেই অ' ডি এলত এছ অ' এছৰ আণ্ডাৰত ষ্টেট লেভেল অ'পেন স্কুলিঙৰ আণ্ডাৰত ফিফটি পাৰ্চেণ্ট কৰি লৈছিলে সেই মাৰ্কশ্বিটসমূহ তাত কিন্তু ভেলিড নহ'ব আপোনালোকে যিখন অৰিজিনেল মাৰ্কশ্বীট আছিলে হায়াৰ ছেকেণ্ডেৰী সেই তাত যিসমূহ মাৰ্ক আছিলে সেই মাৰ্কসমূহ ফিল আপ কৰিব লাগিব সেই এছ অ' এছৰ আণ্ডাৰত কোনোবাই যদি ফিফটি পাৰ্চেণ্ট কৰি লৈছিলে সেইসমূহ ইয়াত ভেলিড নহ'ব ঠিক তেনেধৰণে গ্ৰেজুৱেশ্যনত যদি কোনোবাই ফিফটি পাৰ্চেণ্ট এক্সট্ৰাকে আকৌ কৰিছিলে অ' ডি এলত সেইসমূহ ইয়াত কমপ্লিটলি ইয়াত ভেলিড নহ'ব মাষ্টাৰ ডিগ্ৰীটো যদি তেনেধৰণে ফিফটি পাৰ্চেণ্ট কৰি লৈছিলে সেইসকলো ইয়াত ভেলিড নহ'ব সেই কেৱল ৰেগুলাৰ কেম্পাছত যিসকলে কৰিছিলে সেই ৰেগুলাৰ কেম্পাছত কৰা সেই মাৰ্কসমূহে ইয়াত যোগ হ'ব বুলি এডভাৰটাইজমেণ্টত সম্পূৰ্ণৰূপে লিখা আছে ভিডিঅ'টো চাই যদি পালে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকনটো দিবাই থবলৈ নাপাৰিব আগতে এনেধৰণৰ ইনফৰ্মেশ্যনসমূহ পাই থাকিবৰ কাৰণে